হুহুকা পিছলাৰ অন্তত যুটীয়া সংসদীয় কমিটিয়ে অৱশেষত দিল্লীত 13টা সংগঠনৰ শুনানি গ্ৰহণ কৰে। পূৰ্বে মতামত লোৱা সদৌখম ছাত্ৰ সন্থাক আজি এই শুনানিলৈ আমন্ত্ৰণ কৰা নহলেও আছুৰ সৈতে থকা বিভিন্ন জনগোষ্ঠীয় ছাত্ৰ সংগঠনে শুনানিত অংশগ্ৰহণ কৰি নাগৰিকত্ব সংশোধনী বিধেয়কৰ তীব্ৰ বিৰোধিতা কৰে। ৰাজেন্দ্ৰ আগৰৱালাৰ অধ্যক্ষতাৰ সংসদীয় কমিটিৰ আগত সংগঠনকেইটাই কয় যে এই বিধেয়ক গৃহীত হলে অসম চুক্তি অৱমাননা কৰা হ'ব। তেওঁলোকে স্পষ্টভাৱে কমিটিক জনাই দিয়ে যে অসমে কোনো কাৰণতে নাগৰিকত্ব আইনৰ সংশোধনী মানি নলয়। আজি এই কমিটিয়ে অসমৰ বেংগলী ইউথ ফেডাৰেশ্যন নামৰ এটা সংগঠনৰ লগতে মহাৰাষ্ট্ৰৰ এজন অধিবক্তাৰো শুনানি গ্ৰহণ কৰে। শেহতীয়াভাৱে যিটো বিলটো আনিলে 2016ৰ, সেই বিলটো আমাৰ কাৰণে বিশেষকৈ অসমৰ আৰু উত্তৰ পূৰ্বাঞ্চলৰ ট্ৰাইবেল আৰু খিলঞ্জীয়া মানুহৰ কাৰণে সেই বিলটো কোনোদিনে এটা ভাল বিল নহয় আৰু সেইটো আমাৰ কোনোদিনে আমাৰ সহায় নকৰে আৰু আমাৰ প্ৰতি এটা ধ্বংসৰ এটা পৰিৱেশ এটা আনিব সেইটো আমি দেখিবলৈ পাইছোঁ।